নমস্কাৰ ৰাজ্যৰ লগতে দেশ বিদেশৰ খবৰৰ হৈতে সুপাৰফাষ্টলৈ স্বাগতম মৰাণা গগৈ বিশ্ব স্বাস্থ্য সংস্থা কৰোনা সংক্ৰমণৰ ভয়ংকৰ তথ্য উদঙাইছে বিগত 24 ঘণ্টাৰ ভিতৰত দেশত নতুনকৈ আক্ৰান্ত হৈছে 183,020 জন কৈলো বৰ্তমানলৈকে এয়াই হৈছে এটা দিনৰ ভিতৰত সৰ্বাধিক কোভিড আক্ৰান্তৰ সংখ্যা কৰোনাৰ বিষয়ে ক্ষতিগ্ৰস্ত হোৱা উত্তৰ আৰু দক্ষিণ আমেৰিকা দৈনিক তথ্য অনুসৰি 116,000 জন আক্ৰান্ত হৈছে বিশ্ব স্বাস্থ্য সংস্থাৰ জনোৱা মতে বিশ্বত 78 মিলিয়নৰ দেহত ধৰা পৰিছে কোভিড-19 আৰু ইয়াৰে 4,61,000 জনৰ মৃত্যু হৈছে ইয়াৰ পূৰ্বে 18 জুনত বিশ্বত সৰ্বাধিক আক্ৰান্ত হৈছিল 181,223 জন ব্যক্ত কৰোনাত ভাৰত চীন সংঘাতৰ মাজতে ৰাজনাথ সিং ৰাছিয়ালৈ প্ৰতিৰক্ষা মন্ত্ৰী ৰাছিয়া যাত্ৰা তৎপৰ্যপূৰ্ণ বিবেচিত ভাৰত ৰাছিয়াৰ মাজত হ'ব সামৰিক সহযোগিতা আলোচনা ৰাজনাথ সিঙে অংশ ল'ব ৰাছিয়াৰ ভিক্টৰী ডেৰ অনুষ্ঠানতো ভাৰতৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাছিয়া ভ্ৰমণলৈ বিশ্বৰ দৃষ্টি কৰোনা আতংকই বাৰুকৈ খেদিছে মালিগাঁওবাসীক পাণ্ডুৰ FRU স্বাব টেষ্ট কৰিবলৈ আহিছে ৰাইজে ভ্ৰমণ বৃত্তান্ত নথকা ৰোগীৰ বাহিছে মালিগাঁৱত পাণ্ডু মালিগাঁৱৰ অলিয়ে গলিয়ে এতিয়া কৰোনা আতংক আলুগুদানৰ পিছত শ্ৰেণীৰ দোকানৰ কৰ্মচাৰী কৰোনা আক্ৰান্ত হৈছে দুখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠানৰ 3গৰাকী কৰ্মচাৰী আক্ৰান্ত হৈছে কোভিড-19ত প্ৰতিষ্ঠান দুখনৰ নাম গণেশ এণ্ড আম্পছন্স আৰু বিকাশ ট্ৰেডিং আক্ৰান্তসকলৰ নাম ভৱৰলাল সন্দীপ বৰ্মা আৰু কিশোৰ ৰাৱত ইতিমধ্যে চেম্বাৰছ ৰোডৰ পৰা কেডাৰ ৰোডৰ মাজৰ অংশ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে ৰাজীৱ ভৱনত APCC সভাপতি ৰিপুণ বৰাৰ সংবাদমেল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক তীব্ৰ ভাষাৰে সমালোচনা বৰাৰ চীন ভাৰত সীমান্তৰ উত্তেজনা সন্দৰ্ভত মন্তব্য APCC সভাপতিগৰাকীৰ অজয় মানেকক মণিপুৰত কোৱাৰেণ্টাইন কৰা সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰে বৰাই কামপুৰৰ শালমৰাত পুন্নাভাই MBBSৰ এজন ভুৱা চিকিৎসকৰ বাবে ৰাজ্যৰ দুৰ্দশা স্বয়ম্ভূ চিকিৎসক নজৰুল ইছলামৰ ভুল চিকিৎসাৰ বলি বহুজন বিষৰ চিকিৎসা প্ৰদানৰ নামত ৰাজ্যক আভুৱা ইছলামৰ ভুল চিকিৎসাৰ বাবে বহুজনে কৰালে অস্ত্ৰোপচাৰো নজৰুল ইছলামৰ বিৰুদ্ধে কামপুৰ থানাত এজাহাৰ ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰীক ব্যৱস্থা গ্ৰহণৰ আহ্বান জনাইছে ৰাইজে যুদ্ধক্ষেত্ৰত কবিতা ৰচিলে সেনা জোৱানে যুদ্ধৰ বিভীষিকাৰ মাজত ভাৰতীয় সেনা জোৱানৰ কবিতাৰ সৃষ্টি কবিতাটি আবৃত্তি কৰিলে নীলেন জ্যোতি বৰুৱাই কৃষকমুখী সংগ্ৰাম সমিতিৰ শ্বহীদ দিৱস পালন KMSSৰ কাৰ্যালয়ত আয়োজন শ্বহীদ দিৱস গুৱাহাটীবাসী শীঘ্ৰে মাটিৰ পট্টা প্ৰদানৰ দাবী অখিল গগৈক মুক্তিৰ দাবী KMSSৰ মুক্তি নিদিলে তীব্ৰ আন্দোলনৰ হুংকাৰ বৰক্ষেত্ৰীত খাদ্য সুৰক্ষা আঁচনি দুৰ্নীতি এগৰাকী সমবায় এজেণ্টৰ বিৰুদ্ধে অভিযোগ এজেণ্ট যতীন কাকতিৰ বিৰুদ্ধে এই অভিযোগ গ্ৰাহকৰ PDSৰ সামগ্ৰী বিতৰণৰ নামত ব্যাপক খেলিমেলি ইতিমধ্যে বাতিল কাকতিৰ দোকানৰ পঞ্জীয়ন আত্মসাত কৰা চাউল উভতাই নিদিয়া বুলি ৰাজ্যৰ মন্তব্য তাৎক্ষণিকভাৱে চেনিটাইজ কৰা হ'ল পাণবজাৰ থানা থানাখনৰ চৌহদ কোঠা চেনিটাইজ কৰা হৈছে দেওবাৰে থানাখনৰ 4জনকৈ আৰক্ষী হৈছিল কৰোনা পজিটিভ ইয়াৰ পাছতে তাৎক্ষণিক ব্যৱস্থা প্ৰশাসনৰ কৰোনাক লৈ কৰিমগঞ্জত আতংকময় পৰিস্থিতি কৰিমগঞ্জত পুনৰ 11গৰাকী ব্যক্তিৰ দেহত ধৰা পৰিছে কোভিড-19 পজিটিভ ইয়াৰে 10গৰাকী বহিৰাজ্যৰ পৰা অহা আটাইকেইগৰাকী কোৱাৰেণ্টাইন হৈ আছিল হোটেল নক্ষত্ৰত আশ্চৰ্যজনকভাৱে কৰোনাত নক্ষত্ৰৰ ছিকিউৰিটি গাৰ্ড ৰুদ্ৰপাল কৰোনাত পজিটিভ হৈছে নিজ দলৰ চৰকাৰৰ সংকট মোচনৰ বাবে মণিপুৰত উপস্থিত হিমন্ত বিশ্ব শৰ্মা মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ সৈতে মণিপুৰৰ বিজেপি নেতৃত্বাধীন চৰকাৰৰ ভেটি ৰক্ষাৰ প্ৰচেষ্টাত ব্ৰতী অসমৰ প্ৰভাৱশালী ৰাজনীতিকগৰাকী ৰাজ্যসভাৰ একমাত্ৰ আসনখনৰ নাটকীয় জয় সাব্যস্ত কৰাৰ পাছত সংকটৰ গৰাহত পৰা চৰকাৰখন ধৰি ৰখাৰ চেষ্টাত ব্ৰতী হৈছে বিজেপি আৰু সংকট মোচনক হিচাপে ইম্ফললৈ দেওবাৰে নিশা পঠিওৱা হৈছে হিমন্ত বিশ্ব শৰ্মা 7 জুলাইৰ ভিতৰত নুমাব লাগিব বাগজানৰ জুই অইল ইণ্ডিয়া কৰ্তৃপক্ষই ল'লে ডেডলাইন তেল গেছ খাত বন্ধৰ নিৰ্দেশৰ পাছতে অইলৰ হাহাকাৰ প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডক প্ৰভাৱিত কৰিবলৈ চেষ্টা অইলৰ দিছপুৰত মিত্ৰতা থাকিলেও BTAD যুঁজিব বিজেপিয়ে 26টাকৈ পৰিষদীয় সমষ্টিত যুঁজিব বিজেপিয়ে BTC নিৰ্বাচনত একক সংখ্যাগৰিষ্ঠতাৰ লক্ষ্য বিজেপিৰ তামোলপুৰত মন্ত্ৰী ভৱেশ কলিতাৰ তাৎপৰ্যপূৰ্ণ মন্তব্য সোণোৱাল চৰকাৰৰ উন্নয়নমূলক কামে প্ৰভাৱিত কৰিব BTCৰ ভোটাৰক ইণ্ডোনেছিয়াৰ জাভা দ্বীপত ভয়ংকৰ আগ্নেয়গিৰিৰ উদগিৰণ 6 কিলোমিটাৰ উচ্চতা পৰ্যন্ত উদগিৰণ আগ্নেয়গিৰিৰ ধোঁৱাই চানি ধৰিছে সমগ্ৰ অঞ্চল স্থানীয় বাসিন্দাসকলক 3 কিলোমিটাৰ আঁতৰলৈ যাবলৈ নিৰ্দেশ প্ৰশাসনৰ দ্বীপটোৰ উচ্চতা 2968 মিটাৰ প্ৰাগ নিউজৰ বাতৰিয়ে সকাহ দিলে এটি শিশুক আমগুৰিৰ 8বছৰীয়া পৰশমণি দত্তলৈ সহায়ৰ হাত বহুজনৰ যুৱ নেত্ৰীক অংকিতা দত্তই দিলে নগদ সাহায্য বহি কলম আজমল ফাউণ্ডেশ্যনেও সাহায্য পৰাশৰ শাক পাচলি বেছি পৰিয়ালক ভৰণ পোষণ দিয়াৰ দায়িত্ব লৈছিল পৰশে 2016ত একাংশৰ জিঘাংসাৰ বলি হৈছিল পৰশৰ পিতৃ সম্প্ৰতি এখন চাইকেলত পাচলি বেছি উপাৰ্জন কৰে পৰশে প্ৰাগ নিউজত সম্প্ৰচাৰিত বাতৰি চাই হৃদয় গলিছিল বহুজনক ভেৰগাঁও বিধ্বস্ত পথ মেৰামতি ছাত্ৰ সংগঠনৰ গৰিয়ামৰীয়া দেশী ছাত্ৰ সন্থাৰ দ্বাৰা পথ মেৰামতি MB ৰোড মেৰামতি কৰিলে ছাত্ৰ সংগঠনটোৱে বিভাগীয়ভাৱে গুৰুত্ব নিদিয়াত এই তৎপৰতা নমলীগড়ৰ জলসম্পদ বিভাগৰ ভেকু ভাওনা খহনীয়া প্ৰতিৰোধৰ নামত ভেকু ভাওনা নামমাত্ৰ কাম কৰিয়ে সামৰিলে দায়িত্ব 1 কিলোমিটাৰ খহনীয়া প্ৰতিৰোধত প্ৰায় 300 মিটাৰহে কৰিলে কাম দৈগ্ৰুং মিঠা আম চাপৰিত এই কাম বাইক মেলালৈ পৰ্যবেক্ষিত কৰিমগঞ্জ সদৰ থানাৰ চোতাল বিভিন্ন ধৰণৰ বাইকেৰে ভৰি পৰিছে থানা চৌহদ একাংশ লোকে উলিয়াই লৈ গৈছে ইখনৰ পাছত সিখনকৈ বাইক সদৰ থানাৰ আৰক্ষীয়ে চুৰৰ পৰা উদ্ধাৰ কৰিছিল বাইকসমূহ জিলাখনৰ বিভিন্ন ঠাইৰ পৰা চুৰি গৈছিল বাইকসমূহ উদ্ধাৰ কৰা বাইকসমূহৰ বাবেই থানাখনত এই পৰিৱেশ
নলবাৰীৰ ব্ৰহ্মপুত্ৰৰ খহনীয়াৰ কালৰ বৰক্ষেত্ৰী কুৰিহামাৰী সপৰা সপৰে পৰিছে গড়া উচন হৈছে বিস্তীৰ্ণ অঞ্চলৰ কৃষিভূমি খহনীয়াৰ কালৰ দেখি আতংকিত হৈ পৰিছে ৰাইজ খহনীয়াৰ উদ্ধত গুৰুত্ব নাই জলসম্পদ বিভাগৰ অম্বুবাচীৰ বাবে বন্ধ কাজিৰঙাৰ বুঢ়ীমাই থানৰ দুৱাৰ আজি পুৱাৰে পৰা বন্ধ মন্দিৰৰ দুৱাৰ নিবৃত্তিৰ পাছত খুলিব বুঢ়ীমাই থানৰ দুৱাৰ 5.8 প্ৰবল্যৰ ভূমিকম্পৰ জোকাৰণি ভাৰত বাংলাদেশ ম্যানমাৰত পুৱা 4:10 অনুভূত হ'ল বৃহৎ জোকাৰণি ভূমিকম্পৰ ফলত মিজোৰামত যথেষ্ট ক্ষয় ক্ষতি পকী দেৱালত মেলিলে ফাট ভাঙিলে ঘৰ বাংলাদেশ ম্যানমাৰতো ভূমিকম্পৰ ফলত ক্ষয় ক্ষতিৰ বাতৰি ৰাজ্যৰ জনস্বাস্থ্য কাৰিকৰী বিভাগত দুৰ্নীতিৰ অভিযোগ বিভাগটোৰ স্বচ্ছ ভাৰত অভিযান শাখা দুৰ্নীতি নিবিধা অবিহনে 40 কোটি টকাৰ ঠিকাৰ আবণ্টন ঠিকাৰ নিবিধা সন্দৰ্ভত বিজ্ঞাপনো কৰা নাছিল প্ৰকাশ এই অভিযোগ RTI কৰ্মী দিলীপ নাথৰ আঁচনিখন প্ৰাককলন মতেও কাম নোহোৱাৰ অভিযোগ দিলীপ নাথৰ অভিযোগ পত্ৰ দাখিল মুখ্যমন্ত্ৰীৰ ওচৰত কোকৰাঝাৰত কৰোনা যোদ্ধাৰ স্বাব সংগ্ৰহ জিলাখনৰ আৰক্ষী সংবাদকৰ্মীৰ স্বাব সংগ্ৰহ কোকৰাঝাৰ প্ৰশাসনৰ এই তৎপৰতা সৌৰভ দাসৰ হত্যা জোকাৰিছে ডিব্ৰুগড় হত্যাকাৰীৰ শাস্তিৰ দাবীত ৰাইজ অটল অশান্ত লেজাই অঞ্চলত জাৰি কৰা হৈছে 144 ধাৰা আজি ডিব্ৰুগড় বন্ধ ৰ'ব নগাঁৱত কৰোনাত আক্ৰান্ত কিশোৰীৰ বাবে গণসংক্ৰমণৰ শংকা নাৰ্ছিংহোমৰ কৰ্মচাৰীৰ সৈতে পলাই গৈছিল কিশোৰীগৰাকী সম্প্ৰতি ৰাইডঙিয়াৰ কৰ্মচাৰীজন পলাতক অৱস্থাত চিন্তিত হৈ পৰিছে প্ৰশাসন হৈবগাঁৱৰ আৰক্ষী চকী 11 জনক হোম কোৱাৰেণ্টাইন কৰা হৈছে কিশোৰীৰ সংস্পৰ্শলৈ অহা 11 আৰক্ষীৰ স্বাব সংগ্ৰহ সীমান্তৰ পুনৰ শ্বহীদ সেনা জোৱান এইবাৰ জম্মু কাশ্মীৰৰ ভাৰত পাক সীমান্তত পাক সেনাৰ গুলীত নিহত হৈছে এজন ভাৰতীয় জোৱান জম্মু কাশ্মীৰৰ নিয়ন্ত্ৰণ ৰেখা আৰু আন্তঃৰাষ্ট্ৰীয় সীমাৰ আশে পাশে ভাৰতলৈ লক্ষ্য কৰি পাকিস্তানী সেনাই কৰা অপৰিচিত গুলীবৰ্ষণ আৰু মৰ্টাৰ আক্ৰমণত নিহত হয় সীমান্ত চকীত কৰ্তব্যৰত ভাৰতীয় জোৱান সেনা সূত্ৰে প্ৰকাশ কৰা মতে কাশ্মীৰ পুঞ্চ জিলা ৰজৌৰী আৰু কঠুৱা জিলাৰ নিয়ন্ত্ৰণ ৰেখা আৰু আন্তঃৰাষ্ট্ৰীয় সীমাৰ আশে পাশে পাকিস্তানে ধাৰাসাৰ গুলীবৰ্ষণ কৰে আৰু মৰ্টাৰৰ দৰে গধুৰ অস্ত্ৰৰ প্ৰয়োগ কৰে যুদ্ধবিৰতি উলংঘাৰে এনে অপপৰিচিতভাৱে কৰা আক্ৰমণত এটা সীমান্ত চকী পহৰা দি থকাজন ভাৰতীয় জোৱান গুৰুতৰভাৱে আহত হয় পাছত তেওঁৰ মৃত্যু হয় পুঞ্চ আৰু ৰাজৌৰী এলেকাত এই মাহত 4 জনকৈ ভাৰতীয় জোৱানে পাকিস্তানৰ গুলীত প্ৰাণ হেৰুৱাইছে পাকিস্তানৰ গুলীবৰ্ষণত 4 জন আৰু 10 জনত ৰজৌৰী সীমান্তত 2 জন জোৱানে প্ৰাণ হেৰুৱাইছে আনহাতে 14 জনত আন এজন জোৱানে পুঞ্চত প্ৰাণ হেৰুৱায় নুমলীগড় শোধনাগাৰৰ অসম বায়ো ৰিফাইনেৰী প্ৰাইভেট লিমিটেড বিতৰ কৰা বটত নুমলীগড় শোধনাগাৰৰ পৰিচালন সঞ্চালক সমেন্দ্ৰ কুমাৰ বৰুৱা কাৰ্যবাহী বিষয়া গুণীন শৰ্মাৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ প্ৰকাশ শ্ৰমিকসকলৰ পঞ্জাৱ ইঞ্জিনিয়াৰিং কোম্পানীয়ে স্থানীয় শ্ৰমিকক আঁতৰ কৰা কাৰ্যৰ বিৰুদ্ধে জাঙো খাই উঠিছে শ্ৰমিক সংগঠনটো শ্ৰমিকসকলৰ দাবী শীঘ্ৰে আঁতৰ কৰা শ্ৰমিকসকলক পুনৰ মকৰল কৰক শ্ৰমিকৰ প্ৰাপ্য সুবিধা প্ৰদান কৰা আদি আদায়ৰ দাবীত তীব্ৰ প্ৰতিবাদ কৰে শ্ৰমিকসকলে NRLৰ পৰিচালন সঞ্চালকৰ প্ৰতিকৃতিও দাহ কৰে NRL কৰ্তৃপক্ষ মুৰ্দাবাদ ABRPL মুৰ্দাবাদ পঞ্জাৱ ইঞ্জিনিয়াৰিং গোবেক আদি শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে কামপুৰৰ বংশৰত এজন ব্যক্তিৰ দেহত ধৰা পৰিছে কোভিড-19 আক্ৰান্ত ব্যক্তিজন বংশৰৰ অজিত বৈশ্য ভাৰতীয় ৰেলৱেৰ কৰ্মচাৰী আৰু কৰ্মসূত্ৰে থাকে মালিগাঁও 3 দিন পূৰ্বে জ্বৰ কাহত আক্ৰান্ত হৈছিল অজিত বৈশ্য কৰোনা পজিটিভ চিনাক্ত হোৱাৰ পিছতে বৈশ্যক ভৰ্তি কৰা হৈছে জালুকবাৰীৰ আয়ুৰ্বেদিক মহাবিদ্যালয়ত কৰোনা আক্ৰান্ত বৈশ্য অলপতে সংস্পৰ্শলৈ আহিছিল শংকৰদেৱ শিশু নিকেতনৰ বংশৰৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ কানপুৰৰ এটা চৰকাৰী বালিকা গৃহত সংঘটিত হৈছে ভয়াৱহ ঘটনা কোভিড পৰীক্ষাৰ সময়ত উন্মোচিত হৈছে এই বালিকা গৃহৰ ভিতৰ চৰাৰ প্ৰকৃত স্বৰূপ বালিকা গৃহটোত 57গৰাকী ছোৱালী শৰীৰত ধৰা পৰিছে কৰোনা ভাইৰাছৰ উপস্থিতি গৃহটোৰ 2গৰাকী ছোৱালী গৰ্ভৱতী হোৱাৰ তথ্য পোহৰলৈ আহিছে এই তথ্য উন্মোচিত হোৱাৰ লগে লগে সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য বালিকা গৃহটোৰ কৰ্তৃপক্ষ ছোৱালীকেইগৰাকী বালিকা গৃহটোলৈ অহাৰ আগতেই গৰ্ভৱতী আছিল বুলি জনায় যদিও এই বিষয়ত সন্দেহ ব্যক্ত কৰিছে প্ৰিয়ংকা গান্ধী বাদ্ৰাকে ধৰি বহুকেইজন লোক তথা সামাজিক অনুষ্ঠানে বৰ্তমান কৰোনা আক্ৰান্ত বালিকাকেইগৰাকী কোভিড হাস্পাতালত ভৰ্তি কৰোৱা হৈছে আৰু আনসকলক বালিকা গৃহটোৰ ভিতৰতে কোৱাৰেণ্টাইন কৰা হৈছে বুলি জানিব পৰা গৈছে উত্তৰ প্ৰদেশৰ ৰাজ্যিক মহিলা আয়োগৰ সদস্যা পুনম কাপুৰে ব্যক্ত কৰা মতে বালিকা গৃহটোৰ এগৰাকী কৰ্মচাৰী চৰকাৰী চিকিৎসালয়লৈ যোৱাৰ পাছতে বালিকা গৃহটোত কোভিড সংক্ৰমণ ঘটিছিল ঘটনাটোৱে চৰকাৰী শিশুগৃহসমূহত শিশু কন্যা বা বালিকাসকলৰ সুৰক্ষাৰ বিষয়টো প্ৰাসংগিক কৰি তোলাৰ লগতে এইসমূহ নিৰীক্ষণ কৰাৰ চৰকাৰৰ ভূমিকা বিষয়টোও প্ৰাসংগিক কৰি তুলিছে ইয়াৰ পূৰ্বে 18 জনৰ বিশ্ব সৰ্বাধিক আক্ৰান্ত হৈছিল 181,232 জন ব্যক্তি কৰোনাত ঝাৰখণ্ডত নৱবিবাহিতা দৰা কন্যাৰ এখন গাড়ী এখন কোৱাল নদীত পৰি যোৱাত তেওঁলোকে স্থানীয় লোকে স্বেচ্ছাৰে উদ্ধাৰ কৰাৰ শিহৰণকাৰী ভিডিঅ' এতিয়া ব্যাপক চৰ্চা লাভ কৰিছে দেওবাৰে ঝাৰখণ্ডৰ পালামু জিলাত বিবাহ কাৰ্য সমাপ্ত কৰি দৰা কন্যা আৰু আন 3জন আত্মীয় কঢ়িয়াই অনা এখন চেডান মলয় নৈত পৰি যায় স্থানীয় লোকে এই দৃশ্য দেখি তৎক্ষণাত কোৱাল নৈত নামি পৰি গাড়ীখন ডুবি যোৱাৰ পৰা ৰক্ষা কৰিবলৈ অপ্ৰাণ চেষ্টা চলায় নৈৰ সুতে প্ৰায় 0.5 কিলোমিটাৰ উটুৱাই লৈ যোৱা গাড়ীখনৰ খিৰিকি ভাঙি পাছত আৰক্ষীসকলক স্থানীয় লোকে নিৰাপদে উদ্ধাৰ কৰিবলৈ সক্ষম হয় স্থানীয় লোকৰ এই সাহস আৰু তৎপৰতাই এতিয়া সৰ্বত্ৰই চৰ্চা লাভ কৰিছে মহানগৰী গুৱাহাটী ক্লাবৰ CPIMৰ প্ৰতিবাদ বাগজানৰ অগ্নিকাণ্ডৰ ন্যায়িক তদন্তৰ দাবী চৰকাৰক আয়কৰ দিব নলগা প্ৰতিটো পৰিয়ালক 3 মাহলৈ প্ৰতিমাহে 7500 টকাকৈ
সাহায্যৰ দাবী শ্রম আইন সংস্কাৰৰ নামত শ্রমিকৰ কামৰ সময় 12 ঘণ্টালৈ বৃদ্ধি কৰাৰ সিদ্ধান্ত বাতিল কৰাৰ দাবী কন্টেইনমেণ্ট জোনত থকা লোকসকলক উপযুক্ত খাদ্য সামগ্ৰী প্ৰদানৰ দাবী ধেমাজিত বান হাহাকাৰ কৃষক ৰাজ্যৰ আহুধানৰ খেতি কৰা সমৰাজান কৃষকে এবুকু পানীত নাওৰে দাবলগা হৈছে ধান সুতাল ভৰাল বানত ডুব যোৱাৰ বাবে ৰাস্তাতে শুকাবলগা হৈছে ধানৰ মুঠি খাদ্য সংকটত পখুধন একেলগে সহবাক মানুহ আৰু পখুধনৰ বাইহাটাৰ মদনপুৰত আছৰ বিহত প্ৰতিবাদী কাৰ্যসূচী 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ মদনপুৰৰ টোলগেট বন্ধৰ দাবীত আছৰ মানৱ শৃংখল কাৰ্যসূচী কমলপুৰ ৰাজ্য চক্ৰ বিষয়াৰ জৰিয়তে টোলগেট বন্ধৰ দাবীত স্মাৰকপত্ৰ কছাৰী আৰু আহোম ৰাজত্বৰ স্বাক্ষৰ বহন কৰা নুমলীগড়ৰ গড় খনন কৰি অইল ইণ্ডিয়াই পাইপলাইন সংস্থাপিত কৰা কাৰ্যত জাঙৰ খাই উঠিছে অসমৰ জনগোষ্ঠীয় দল সংগঠন ঐক্যসেনা অসম গোলাঘাট জিলা সমিতিৰ সদস্যসকলে হাতে হাতে জেউৰা খুটি লৈ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সমদল কৰি গড়টোৰ খননস্থলীত জেউৰা দি প্ৰতিৰোধ গঢ়ি তোলে নগাঁও পুনৰ কোভিড 19 পজিটিভ ৰোগীক লৈ আতংক ভ্ৰমণ ইতিহাস নথকা নৱম শ্ৰেণী ছাত্ৰীৰ দেহত কোভিড 19 নগাঁও খোজ ৰঙাগড় কিশোৰীগৰাকী এজন যুৱকে এসপ্তাহ পূৰ্বে পলুৱাই নিছিল পিছত সৰ্বগাঁও আৰক্ষীয়ে কিশোৰীগৰাকীক উদ্ধাৰ কৰি নগাঁও সামৰিক চিকিৎসালয়ত 16 জুনত স্বাস্থ্য পৰীক্ষা কৰোৱাৰ লগতে স্বাবৰ নমুনা সংগ্ৰহ কৰি পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছিল কিশোৰীগৰাকীক পলুৱাই নিয়া যুৱকজনৰ নাম দীপ দাস ঘৰ ৰাইডঙীয়াত নগাঁৱৰ জিৰি নাৰ্ছিং হোমৰ কৰ্মচাৰী আছিল যুৱকজন বৰ্তমান পলাতক অৱস্থা থকা যুৱকজনৰ যদি কোভিড 19 পজিটিভ হয় তেন্তে নগাঁৱত গণসংক্ৰমণ ঘটাৰ আশংকা অধিক প্ৰকট হৈ পৰিছে গৰ্গ চেটাৰ্জীৰ কলকাতা বাসস্থানক লৈ বিপাঙত অসম আৰক্ষী গৰ্গৰ অস্তিত্বহীন ঠিকনাৰে আভুৱা ভৰাৰ চেষ্টা অসম আৰক্ষীক উল্লেখিত ঠিকনাত উপস্থিত হয় শতভাগ অসম আৰক্ষী এতিয়ালৈ সুসূত্ৰ নাই পলাতক গৰ্গ চেটাৰ্জীৰ অসম আৰক্ষীক প্ৰকৃত তথ্যৰ পৰা বিৰত আছে পশ্চিমবংগ আৰক্ষী প্ৰত্যেকদিনে বাঢ়িছে ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ দেওবাৰে সন্ধিয়াৰ পৰা বন্ধ ৰখা হৈছে ফেৰী সেৱা পানীৰ সোঁত বেছি হোৱাৰ লগতে পানীত উটি অহা জাবৰ জোঁথৰে অঘটন ঘটাব পাৰে যিকোনো মুহূৰ্ততে সেয়েহে চাৰিদিনলৈ আভ্যন্তৰীণ জল পৰিবহণ বিভাগে বন্ধ ৰাখিব ফেৰী সেৱা সোমবাৰে গুৱাহাটীৰ ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত জয়ন্ত মল্ল বৰুৱা পবিত্ৰ মাৰ্ঘেৰিটাই ভাৰ্চুৱেল ৰেলীক লৈ এক সংবাদমেল সম্বোধন কৰে চীনা সৈন্যই ভাৰতীয় সেনাৰ ওপৰত কৰা আক্ৰমণৰ বাবে ভাৰ্চুৱেল ৰেলী পিছুওৱা হৈছিল বুলি জানিবলৈ দিয়ে মঙলবাৰে বিয়লি 4:30 বজাত অনুষ্ঠিত হ'ব ভাৰ্চুৱেল ৰেলী ফেচবুক আৰু ইউটিউবত সম্প্ৰচাৰ হ'ব এই ৰেলী 20,000 বিজেপিৰ হোৱাটছএপ গ্ৰুপ আৰু যুৱ মৰ্চাৰ 20,000 গ্ৰুপত ৰেলীখন শ্বেয়াৰ হ'ব বুলি জানিবলৈ দিয়ে সংবাদমেলত ইপিনে কলাক্ষেত্ৰত হ'বলগীয়া ৰেলীখনত উপস্থিত থাকিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল নেডাৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মা ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাস আৰু কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী জে পি নাড্ডাই দিল্লীৰ পৰা ভাষণ দিব এই ৰেলীত 70 লাখৰ পৰা 1 কোটি লোকক সংস্পৰ্শ কৰাৰ লক্ষ্য বিজেপিৰ তৃতীয় লিংগ লোকসকলৰ বাবে উৎসৰ্গিত হ'ব নয়ডাৰ ছেক্টৰ 50 ৰেলৱে ষ্টেচন নয়ডাৰ ৰেল কৰ্পৰেচনৰ এই সিদ্ধান্তৰ বিষয়ে জানিবলৈ দিয়ে নয়ডা অথৰিটিৰ মুখ্য কাৰ্যবাহী বিষয়া ঋতু মহেশ্বৰীয়ে ছেক্টৰ 50 ৰেলৱে ষ্টেচনত তৃতীয় লিংগৰ লোকসকলৰ টিকট কাউণ্টাৰ চাফাই কাম আদিত নিযুক্তি দিয়া হ'ব প্ৰায় 3.5 দশকজুৰি মুক্তিযুদ্ধৰ ক্ষেত্ৰত ৰাজত্ব কৰাৰ পাছত অৱসৰ ল'বলৈ ওলাইছে আণ্টাৰ্টিকাৰে ডব্লিউ ডব্লিউৰ পৰা কিংবদন্তী মুক্তিযোদ্ধাগৰাকীয়ে অৱসৰ লৈ কেৰিয়াৰৰ অৱসান ঘটাব বুলি জানিবলৈ পৰা গৈছে বিগত এপ্ৰিল মাহত শেষবাৰৰ বাবে ডব্লিউ ডব্লিউ ই ৰিঙত দেখা পোৱা গৈছিল মুক্তিযোদ্ধা হিচাপে তেওঁ কেৰিয়াৰ আৰম্ভ হৈছিল 1990 চনত আৰু ইয়াৰে সৈতে ছুপাৰফাষ্টৰ পৰা মৰাণা গগৈ বিদায় লৈছোঁ নমস্কাৰ